অখিল গগৈৰ বিষয়ে খুব বেছি ক'ব লগা নাই। এতিয়া তেওঁলোকে সন্ধিয়া আকৌ মাপ খুজিব, মাহত পাঁচবাৰ কৰি ক্ষমা খোজা ব্যক্তি, আমাৰে লাজ লাগে। এজন সতীৰ্থ বিধায়ক যেতিয়া তেখেতে কথা বতৰাবিলাক চিন্তা কৰি নকয়, তেখেতে কিমানবাৰ পানীৰ মাছ এইখিনি নিজে নুজোখে, হাঁ, আৰু তেখেতৰ কিমান হাইচিয়ত আছে, কিমান আওকাত আছে, আৰু তেখেতৰ কিমান পপুলাৰিটি আছে, কিমান গণবৃত্তি আছে, এই কথাখিনি যিজন মানুহে জুখিব নোৱাৰে, আৰু সেইজন মানুহ আপোনাৰ সেই ৰাস্তাত থাকি সদায় অশ্লীল কথা বতৰাবিলাকে কৈছিল তেখেতে। গতিকে সেই তেনেকুৱা এটা মনোভাৱ লৈ আহি মাহততো পাঁচবাৰ এনেকুৱা কথা বতৰা কৈ দিয়ে, আকৌ ক্ষমা খুজি দিয়ে। গতিকে সেইজনৰ বিৰুদ্ধে খুব বেছি টিপ্পনী দিব বিচৰা নাই। এটা পৰামৰ্শ তেখেতক দিছোঁ, আপুনি ইমান দিন য'ত আছিল ৰাস্তাত আন্দোলন কৰিছিল বেলেগ কথা আছিল, এতিয়া যিহেতু আপুনি সন্মানীয় বিধায়ক হৈ অসম বিধানসভাৰ সদস্য হৈছে, গতিকে আপুনি শিষ্টাচাৰ শিকক, আপুনি ভাষা শিকক, আপুনি এজন কটনীয়ান ভাল এটা ইউনিভাৰ্চিটিৰ পৰা পঢ়া এজন ছাত্ৰ, গতিকে আপুনি অলপ শিষ্টাচাৰ শিকি, ভাষা শিকি, আপুনি এজন পাৰ্লিয়ামেণ্টেৰিয়ানে কেনেকৈ ধৰণৰ কথা বতৰা ক'ব লাগে, এজন বিধায়কে কেনেকৈ কথা বতৰা ক'ব লাগে, কি প্ৰটকল আছে, এই কথা বতৰাবিলাক অলপ তেখেতে ট্ৰেইনিং লোৱাৰ প্ৰয়োজন আছে বুলি মই ভাবোঁ।